Welcome to my channel. আজি মই আন এটা চাটনি ৰেচিপি লৈ আহিছো তেনেহলে আহক ভিডিওটো স্টাৰ্ট কৰো এয়া সব মই বাদাম লৈছো বাদামখিনি বাকলি আপোনালোকে গুছাই লব যিমান পাৰে বাকলিখিনি এৰুৱাই লব আৰু এই কেখিলামান নৰসিংহ পাত কেখিলামান মান ধনিয়া পাত এডখৰ আদা নহৰু কেফুটামান আৰু কেঁচা জলকীয়া আৰু এয়া মই তেতেলি লৈছো যদি আপোনালোকৰ ওচৰত তেতেলি নাই তেনেহলে টেঙাও লব পাৰে কিন্তু তেতেলি দিলে অকমান খাবলৈ ভাল লাগে আৰু এয়া অকমান সৰিয়হ গুটি দুটা শুকান জলকীয়া আৰু কেখিলামান নৰসিংহ পাত কেখিলা ভালকে ধুই শুকুৱাই লব আৰু এয়া সব মই মিক্সি জাৰত বাদাম জলকীয়া আদা নহৰু আৰু নৰসিংহ পাত মান ধনিয়া এই গুটেইখিনি একেলগতে দি দিছো আৰু এই তেতেলিখিনিও পানী দি থৈ দিছিলো এতিয়া এই ৰসখিনি অকমান উলিয়াই লওঁ এসো আৰু তেতেলি ৰসটো আপোনালোকে নিজৰ মতে দি লব কিমান টেঙা কৰিব বিচাৰিছে ইয়াত মই পিছুতে পানী দিয়া নাই এই তেতেলি পানীয়ে হৈ গৈছে যদি আপোনালোকক অকমান ডাঠ যেন লাগে তেনেহলে পানী অকমান দিব পাৰে অকনমান চেনি দি দিব বৰ বেছি নিদিব অকনমান আৰু নিমখ আন্দাজ মতে এইখিনি আমি একদম মিহিকৈ পিছি লম এতিয়া এটা কেৰাহীত অলপ মিঠাতেল গৰম কৰি মই নৰসিংহ পাত শুকান জলকীয়া আৰু সৰিয়হ গুটি এনেকৈ দি দিছো আৰু মই লগালগ ঢাকনখন লগাই দিছো নহলে কি গুটি সৰিয়হ গুটিখিনি ফৰি পৰে সেইকাৰণে মই ঢাকনখন লগাই দিছো আৰু বৰ বেছি সময় ভাজিব নালাগে জাস্ট অকমান এনে লৰাই দিব আৰু আমাৰ তৰকা ৰেডি হ'লে এতিয়া এইখিনি গৰমে গৰমে আমি পিছি থোৱা চাটনিখিনি ওপৰত দি দিম আমাৰ চাটনি ৰেডি ভিডিওটো কেনেকুৱা পালে কমেন্ট বক্সত জনাব যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে লাইক আৰু শেয়াৰো কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং